হত্যাকাণ্ডৰ অভিযোগত বাক্সা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুজন ব্যক্তিক। তৃতীয় ব্যক্তি দুজন হৈছে চন্দু মুৰ্ম আৰু সনু মুৰ্মু। বাক্সাৰ শান্তিপুৰৰ এক জঘন্য হত্যাকাণ্ডৰ লগত দুয়োজনৰ নাম সাঙুৰ খাই পৰিছিল। অকলশৰীয়া এজন বৃদ্ধ কুঠাৰে আঘাত কৰি হত্যা কৰিছিল দুয়োজনে। হত্যাকাণ্ড সংঘটিত কৰি দীৰ্ঘদিনে পলাই আছিল দুয়োজন ব্যক্তি। অৱশেষত আৰক্ষীয়ে খবৰ লাভ কৰি তামোলপুৰৰ দুৰ্গম এলেকাৰ পৰা গ্ৰেপ্তাৰ কৰে চন্দু আৰু সনু মুৰ্মুক। আৰক্ষীৰ আগত হত্যাকাণ্ড সংঘটিত কৰা বুলি স্বীকাৰ কৰিছে দুয়োজন ব্যক্তিয়ে।